আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ'বিলাক আপলোড পাই থাকিবলৈ। যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী অনুষ্ঠিত হ'বই, কিন্তু কেতিয়া পতা হ'ব পৰীক্ষা, যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ কেনেকৈ অনুষ্ঠিত হ'ব নে বাতিল কৰা হ'ব পৰীক্ষা, তাকে লৈ আজি জনতা ভৱনত অনুষ্ঠিত হোৱা এক বৈঠকত আলোচনা কৰা হয়। যে আজিৰ বৈঠকত অংশ লয় ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ ফালৰ পৰা শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগু, সেৱা শিক্ষা সংসদৰ প্ৰতিনিধি আছু আৰু এপছুৰ প্ৰতিনিধিৰ লগতে অসম সাহিত্যসভা, বড়ো সাহিত্যসভাকে ধৰি বিভিন্ন জিলাৰ উপায়ুক্তসকল। যে আজিৰ বৈঠকত হোৱা আলোচনা মৰ্মে জুলাই মাহত অনুষ্ঠিত নহয় মেট্ৰিক পৰীক্ষা। যে স্বাস্থ্য বিভাগে আগষ্টত পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰে। যে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে ৰাজ্যখনত 880টা চেণ্টাৰ সেৱাই নিৰ্ধাৰণ কৰিছে। প্ৰয়োজন সাপেক্ষে পৰীক্ষা কেন্দ্ৰ বৃদ্ধি কৰা হ'ব। যে বৈঠকত আছুৱে 3টা বিষয়ত পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰে। অন্য ৰাজ্যৰ নিচিনা পৰীক্ষা অনুষ্ঠিত নকৰাকৈ মাৰ্কিং কোনো পদ্ধতি হোৱা নাই সেৱা আৰু শিক্ষা সংসদৰ। সেইকাৰণে পৰীক্ষা অনুষ্ঠিত কৰিবই লাগিব বুলি মত পোষণ কৰে আছুৱে। আনহাতে পৰীক্ষা বাতিল কৰাৰ কোনো পৰ্যায় নাই, পৰীক্ষা অনুষ্ঠিত কৰিবই লাগিব বুলি মত আগবঢ়া সৌদ নিখিল বড়ো ছাত্ৰ সংস্থা চমুকৈ এপছুৱে। যে অহা 5 ছেপ্টেম্বৰৰ ভিতৰত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা অনুষ্ঠিত কৰি ফলাফল ঘোষণা কৰিব লাগিব বুলিও বৈঠকত সিদ্ধান্ত লোৱা হয়। যে এপছুৰ ফালৰ পৰা কোভিডৰ সকলো নীতি নিৰ্দেশনা মানি পৰীক্ষা অনুষ্ঠিত কৰাৰ লগতে বিষয় কমাই পৰীক্ষা অনুষ্ঠিত কৰাৰ পোষকতা কৰা হয়। যে 3টা বিষয়ত পৰীক্ষা অনুষ্ঠিত কৰি 3 দিনত শেষ কৰাৰ কথা কোৱা হৈছে। এইদৰে 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰি 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ আহ্বান জনাইছে এপছুৱে। যে বিশেষ SOP প্ৰকাশ কৰি পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰামৰ্শ দিছে এপছুৱে। যিটো বিষয়ত সৰ্বাধিক নম্বৰ পায় তাৰ ফল হিচাপে আন 3টা বিষয়ত মাৰ্কিং কৰাৰ পোষকতা কৰা হৈছে বৈঠকত। যে মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি সিদ্ধান্ত চূড়ান্ত কৰিব বুলি বৈঠকত জনাইছে। যে শিক্ষামন্ত্ৰীয়ে পৰীক্ষা নপতাকৈ ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ কৰিব পৰা নাযাব, গতিকে শিক্ষা পৰীক্ষা পাতিবই লাগিব বুলি কয় শিক্ষামন্ত্ৰীগৰাকীয়ে। যে ছাত্ৰ ছাত্ৰীয়ে 3টা বিষয়ত 100 নম্বৰকৈ পৰীক্ষা দিয়াৰ পোষকতা কৰে এপছুৱে। নিজ ইচ্ছা অনুসৰি 3টা বিষয় ল'ব পৰাকৈ পৰামৰ্শ দিয়া হৈছে। যিটো বিষয়ত সৰ্বাধিক নম্বৰ লাভ কৰিব সেয়া পৰীক্ষা নিদিয়া বিষয়সমূহৰ নম্বৰ হিচাপে গণ্য কৰা হ'ব। সেই সূত্ৰটোৱে উচিত সূত্ৰ বুলি মত দিয়ে এপছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই। যে মুখ্যমন্ত্ৰীৰ লগত কথা পাতি অহা 10 দিনৰ ভিতৰতে চৰকাৰে চূড়ান্ত সিদ্ধান্ত ল'ব। শিক্ষা পৰীক্ষা হ'বই, বিকল্প কোনো ব্যৱস্থা নাই। আনহাতে উচ্চতৰ মাধ্যমিক পৰীক্ষা কেনেকৈ অনুষ্ঠিত হ'ব সেই বিষয়ে একো জনোৱা নাই, যদিও 2 এদিনৰ ভিতৰত আছু আৰু এপছুৰ লগত বহিব অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ। তো যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তো চেনেলটোক নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। আৰু ভিডিঅ'টো ভাল নালাগিলেও চেনেলটো ছাবস্ক্ৰাইব কৰিব নিশ্চয়, মোৰ ৰিকুৱেষ্ট এইটো।